কাটি দা কাটি দা সুলিখিনি নিউ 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 লুকস টা কই সাওক এট লাস্ট গাইস রিভিল করি দিউ নি কি আপনাক হ্যালো এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল কেন গেছো লাইসে হ্যালো এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আজি গই আছো মানে এফালে ডিব্রুগড় ফালে গই আছো এফালে ইয়ার লগত গই আছো আৰু ক'ত গৈ আছো দেখাই আছো অতি সোনকালে গৈ আছো কৈ দিছোঁ যে কেকৰ ক্লাছ লৈছিলোঁ মই বেকিঙৰ চ' কালি অলৰেডি কৰিলোঁ এটা ক্লাছ চ' আজি ফাইনেল ক্লাছটো আছে চ' ভাবিলোঁ সকলোৰে লগত চিনাকি কৰাই দিম এগৰাকী খুব ভাল মানে টিউটৰ হয় মানে কেকৰ চ' তেখেতৰ লগতো চিনাকি কৰাই দিম আপোনালোকেও ল'ব পাৰিব ডিব্ৰুগড়ৰে হয় চ' চাই থাকক এতিয়া এনেকৈ বহুত ডাঙৰ ৰেলৱে জাংচন এটা পাৰ কৰিছোঁ ট্ৰেইন আহিছে নেকি চাই লৈছোঁ মানে বহুত ইঞ্চিডেণ্ট দুটা ইঞ্চিডেণ্ট হ'লে ডিব্ৰুগড় যে ৰেলৱেত মানে এইটো যে দাণ্ডিডাল পেলাব পাহৰি গ'ল এনেকুৱা কৈছিলে ন ডিব্ৰুগড় কেলে নাই হোৱা ন হৈছিলে মই নিউজত পাইছিলোঁ আপোনালোকে পাইছিলে নাই নাজানো কিন্তু ডিব্ৰুগড় ক'ৰবাৰ এটা জেগাত মানে ট্ৰেইনৰ যে এইটো হেৰিটো পেলাবলৈ পাহৰি গৈছিলে গেটখন কিন্তু একো নহ'ল নেকি বাৰু কিন্তু সেইটোৱে আৰু মোৰ সেইকাৰণে বহুত ভয় লাগে এইটো ইমান দীঘল হয় নাই মই এনেকৈ এনেকৈ চাইছোঁ ট্ৰেইন আহিছে নেকি ট্ৰেইন আহিছে পামগৈ আৰু এতিয়া 10 মিনিটছ লেট মই কালি পুৰা হাফ এন আৱাৰতকৈ বেছি লেট হৈছিলোঁ আজি জাষ্ট 10 মিনিটছ আৰু চব ইয়াৰ কাৰণে লেট হ'ম ইয়াৰ কাৰণে বাট আনিছেও ইয়ে বাৰু দেই আৰু এটা ওলোৱা না প্লিজ এইফালে আমাৰ মেম মেমৰ লগত ভালকে কথা পতাই দিম ন এতিয়া মেম অলপ বিজি হৈ আছে আমি শিকি লওঁ এইবোৰ ব্ৰাউনি মেমৰ ঢেৰ অৰ্ডাৰ চাওক আৰু এইবোৰ ঢেৰ আছে কেকৰ ক্লাছ কৰা এইটোৱে মজা পুৰা খাই থাকিবলৈ পাওঁ এইটো মেমে বনোৱা ব্ৰাউনি টেষ্ট কৰি এফালে আমাৰ কিউট কিউট বা কেইজনীৰ লগত চিনাকি কৰাই দিওঁ এফালে এফালে এজনী বা এফালে এফালেতো হেৰিয়ৰ পৰা আহিছে নামচাইৰ পৰা বহুত দূৰৰ পৰা হয় নাই আৰু এইফালে আমাৰ মেমৰ এচিষ্টেণ্ট তাই তাইও প্ৰফেচনেল বেকাৰ হয় ন হোম বেকাৰ 2 ইয়াৰ্ছ হৈ গ'ল তাইৰ তাই আৰু সেইফালে এতিয়া আমি এইটো শিকিম এনেকৈ কৰিবলৈ ক্ৰীম ক্ৰীম লগাবলৈ টাফেষ্ট পাৰ্ট ন এইটো চ' এতিয়া আমাৰ মেইন মানে হিৰইন আমাৰ এই দুদিন ক্লাছৰ লগ কৰাই দিছোঁ আপোনালোকক এইফালে সুমি বা হাই সুমি বা বহুত ধুনীয়া কেক বনায় আৰু সুমি বা কৈ দিয়া তোমাৰ এইটো ক্লাছ কথা ক'ত আছে এইটো আছে হ'ল ডিব্ৰুগড় বাঁছবাৰী নিয়াৰ আনন্দময়ী আশ্ৰম ভেৰি ইজি শান্তিপাৰা ৰেলৱে গেটৰ ওচৰত দি আহিলে মোৰ এড্ৰেছ আৰু গুগলতো আছে সুমি যাদৱ বেকিং ইউ গাইজ আৰ অছম চাৰ্টিফিকেট পাই গ'লোঁ আৰু মোৰ ফোনটো হেৰিও হৈ গৈছিলে বুলি কয় এইটো স্পেচ ফুলো হৈ গৈছিলে এতিয়া ছাৰ আহিলে নিবলৈ কাৰণে গৈ আছোঁ এতিয়া ক'ত সোমাম আমি খেপি খেপিবাৰ পাৰ্লাৰত সোমাম খেপিবাৰ বোলে মোক মিছ কৰিছে মোক চাব মন গৈছে বোলে তাই সেইকাৰণে অলপ জেগাটো দেখাই নাযাওঁ আচলতে ঘৰ যাম আৰু হয় নেকি আজি তোমাক ভাল লাগিছে এইটো এংগলৰ পৰা অঁ হেপি ব্ৰহাগৰ পাৰ্লাৰত আহিলোঁ এফালে গৌৰী কামত লাগি আছে
Rahul Hondo. Kati da, kati da. Suli kini new looks ta koi dia. Riya koi dia. Adam zoor jabor dosti look. Adam mane forcefully. Adam new look lagay bolay pinko. Zoor ja na zano ki hoyde. I am very nervous. Ki hobo hobo mokol nizak edition ke Riya hato. Riya zikor koi baro. Aru baki kini hokolo kini moi handover kori samar Mumbai. Mumbai. Aman. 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 और देखो ट्रिम हो रहा है इधर पे दीदी का प्रियंका दी का नीचे का शॉर्ट बाल करके ट्रिम हो रहा है इधर पे दीदी का रिएक्शन हो रहा है अभी क्या काटने के बाद में एंडिंग में होने के बाद में प्रियंका दी का क्या रिएक्शन आएगा वो भगवान ही जाने At last, guys, reveal kori dio ni kya apna to. So, my God, silent. Kena wala lagise bob cut dil lo ja suli. Kena wala lagise jana bo ha. Colorful suli khini toh maa gussi kolge. Mo colorful suli khini wo gussi kolge, kintu maa ko bitte khini color pailo. Happy bro kori dio. Kali ekdam sure mo attack kori asu. My God, ghore tupi pini jabole bana mai to dekhi shok mar expression tu mane capture kobo leibo aji etu koralu ko je styling studio amar khapi bro hoy mor haircut korile herie riyae korile so ahibo hokolue rahul honda dealer o sort ase nalia phul aji ma shok hoye jabo final look khabare arde ki ये गुड मॉर्निंग एवरीवन सो कल राति बहुत राति हो गल घर पाते ब्लॉग कर नारो नतुन हेयर स्टाइल तो देखी किने माए एक बेहद पा ना ভালে পালে সবে কিন্তু এটাই আৰু মায়ো ভাল পালে মায়ে কৈছে মানে মোৰ চুটি চুলি সো ভালে চুটি চুলিয়ে ভাল হয় নাই মগজটো অলপ খটাবলৈ কাৰণে ভাল হ'ব চুলিখিনি আমনি নকৰে ঘৰ য'ত ত'ত চুলি পৰি নাথাকে সো ভালে হ'ল আৰু কাটি দিলোঁ আৰু মোৰো এতিয়া অলপ ফ্ৰী ফ্ৰী লাগিছে সো এতিয়া মই ওলাই মেলি ৰেডি হ'লোঁ দোকান যাবলৈ কাৰণে মানে পিংকু গ'ল খুলিবৰ কাৰণে ময়ো যাওঁ আৰু এতিয়া পিছে পিছে সো ব্লগটো আজি ইমানতে সামৰণি মাৰিছোঁ আৰু ও আপোনালোকক এটা কথা কোৱাই নাই নহয় কাইলৈ আমি গৈ আছোঁ মুম্বাইলৈ মই মোৰ হাজবেণ্ড আৰু যাব ঢে কোনোবাকৈ মা যাব পাপা যাব সো একেবাৰে কাইলৈ লগ পাম সো আজিলৈ বাই বাই আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে দেন লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই